মানুহৰ যেতিয়া সময় বেয়া হয় তেতিয়া যিকোনো ঘটনা ঘটিব পাৰে কেনেবাকৈ পূজাভাগ নকৰাৰ বাবে এইবিলাক সমস্যা হৈ আছে নেকি বাৰু বাবাক বুজালানে বাৰু আজি পাতিছিলো কি কি কলে তাক মানতি কৰাটো সহজ নহয় 10 মাহ 10 দিন মোৰ গৰ্ভত ৰাখি জন্ম দিছো তই মন মাৰি থাকিলে মোৰ বেয়া লাগে নহয় এফালে বাবাক মানতি কৰিব নোৱাৰাৰ সমস্যা আৰু আনফালে মাইনিক ঘৰলৈ ঘূৰাই আনিব নোৱাৰাৰ সমস্যা